قادر إليك سنور رسوخا كرم بندي سيد سكا سكم غنبهن سكي قدم قامدن তই যে এই সময়ত শুবলৈ আহিলি, পঢ়া শুনা কৰিব লাগেনে নালাগে? পঢ়িলো তো। কেতিয়া পঢ়িলি? মই দেখোন মাত এটাকে নুশুনিলো। ক'তনো শুনিবা, মিছা কথা ক'বলৈ আৰু জেগা নাপালি। অইতা, ৰাজকুমাৰী সাধুটো কোৱা না। এতিয়ালৈকে 100 বাৰমান ক'লো, আৰু কিমান ক'ম? এ তথাপি কোৱা না, শুনি ভাল লাগে। কোৱা না। কম ৰবি, মোৰ সাধু শুনি তই টোপনি যাবি। ভাত নাখাও নেকি? মাৰ আহি মোকে গালি পাৰিব। এই টোপনি নাযাওঁ দিয়া। কোৱা না, কোৱা না, কোৱা না, কোৱা না। তোৰ লগত আৰু উপায় নাই, শুন তেনেহ'লে। এখন দেশত এজনী বৰ সুন্দৰ ৰাজকুমাৰী আছিলে। মোৰ নিচিনা বুলি কোৱা? অঁ হয় দে, তোৰ নিচিনা। ৰাজকুমাৰী ইমানেই ধুনীয়া আছিলে, ইমানেই ধুনীয়া। ৰাজকুমাৰী যেতিয়া ৰাস্তাইদি গৈ থাকে, ৰাস্তাৰ কিছুমান মানুহে ৰ লাগি চাই থাকে, কিছুমানে আকৌ ফুল ছটিয়ায়, কিছুমানে আকৌ ৰাজকুমাৰী জয় হওক, ৰাজকুমাৰী জয় হওক, ৰাজকুমাৰী এটা সুন্দৰ ৰাজকুমাৰ পাওক বুলি আশীৰ্বাদ দিয়ে। তাৰপিছত? তাৰপিছত কি হ'ল জান? এদিন ৰাজকুমাৰীয়ে লগৰীয়াসকলৰ লগত বাগিচাত খেলি আছে আৰু, খেলি খেলি একেবাৰে আপোন পাহৰা হৈ আছে আৰু। ঠিক সেই সময়তে আহিল নহয় এটা দৈত্য। দৈত্য আহি ৰাজকুমাৰীৰ সন্মুখত থিয়। যেই দৈত্যটো আহিল, লগৰীয়াখিনিয়ে ৰাজকুমাৰীক তাত অকলে অকলে এৰি পলাল। দৈত্যটোৱে ৰাজকুমাৰীক ধৰিবলৈ একেবাৰে পিছে পিছে খেদি আহিলে। ৰাজকুমাৰী দৌৰি আছে, দৌৰি আছে, পিছে পিছে দৈত্যটোৱে খেদি গৈ আছে। এটা সময়ত ৰাজকুমাৰী খুব ভাগৰ লাগিলে আৰু, ভাগৰ লাগি ৰৈ দিলে। তাৰপিছত ৰাজকুমাৰী দৌৰি দৌৰি ভাগৰি পৰি ৰৈ গ'ল। তাৰপিছত? তাৰপিছত আৰু দৈত্যতে এই ৰাজকুমাৰীক এই ধৰে আৰু, ধৰে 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 ধৰে। তাৰপিছত? এ ৰ হে, কি তাৰপিছত? তাৰপিছত কথা ক, মোৰ মুখখন বিষাই গৈছে। কোৱাচোন তাৰপিছত কি হ'ল, কোৱা না। ৰ ৰ শুন, মই কওঁ। ঠিক সেই সময়তে এজন সুন্দৰ সুঠাম তোৰ নিচিনা ৰাজকুমাৰ, ৰাজকুমাৰ, মই ৰাজকুমাৰ নেকি? পাহৰি গৈছো, ৰ, একদম তোৰ বয়সৰ সুন্দৰ সুঠাম ৰাজকুমাৰ হাতত তৰোৱাল লৈ দৈত্যৰ সন্মুখত থিয়। হেয়া, আহি গ'ল, এইবাৰ দৈত্য ক'ত সাৰিবি? হেয়া, তই দেখোন জানো, পিছকি নক'লে হ'ব দে। কোৱা না, তোমাৰ মুখেৰে শুনি ভাল লাগে। তাৰপিছত ৰাজকুমাৰ আৰু দৈত্যৰ মাজত তয়াময় যুদ্ধ চলিল। এটা সময়ত দৈত্য হাৰি গ'ল, ৰাজকুমাৰে ৰাজকুমাৰী হাতত ধৰি এই দূৰত ৰৈ থকা সখীসকলৰ হাতত গতাই দি ৰাজকুমাৰ গুচি গ'ল। এজনী টোপনিয়ে গ'ল তেওঁ। হেৰি, কথা এটা মন কৰিছেনে? কি কথা? এই মিজনীৰ পঢ়া শুনাতকে এই বাকীবোৰতহে ৰাপ বেছি। আজিকালি কেৱল পঢ়া শুনা হলে নহব নহয়। আপোনাক কথা এটা ক'লে বুজিবলৈ চেষ্টাই নকৰে। ঠিক আছে, তেনেহলে তুমিয়ে বুজাই কোৱা। এইদৰে থাকিলে ছোৱালীয়ে যে মেট্ৰিকৰ দেউনাটো পাৰ হ'ব আশাহীন।
মেট্ৰিকৰ দেউনা পাৰ নহ'লে নহ'ব, সেইটো এটা বিশেষ চিন্তাৰ কাৰণ বুলি মই নাভাবোঁ। মানে বয়স কিমান হৈছে মিছাকৈয়ে চিন্তা কৰোঁ? হ'ব, মই মিছাকৈয়ে চিন্তা কৰোঁ। ছোৱালীক মূৰৰ ওপৰত তুলি থ'ব আৰু মই কথা এটা ক'লে জেগজেগাই আহে। এতিয়া বলকিয়ে থাকিবানে শুবা? মা, কঁকালৰ বিষটো অকণমান ভাল পাইছানে? পাইছে নহয়নে আইতা? কালি ৰাতি মই বালিৰে সেক দি দিছোঁ নহয়। সেকটো দিয়াৰ পৰা অকণমান বিষটো কমা যেন লাগিছে। কমা যেন লাগিছে মানে? তুমি দেখোন কমা বুলিয়ে কৈছিলা। কমিছে ৱাই, কমিছে। বালিৰ সেকে কাম নিদিয়ে এজনী, সকলোবোৰ ভেজাল হ'ল। ঔষধ খাব লাগিব, ঔষধ। তেহে যদি আইতাৰ কঁকালটো পোন হৈ থাকে। ইছ, ক'লেই হ'বনে? তুমি নাযাবা দেই আইতা ডাক্তৰ তালৈ। মস্ত মস্ত বেজীবোৰ দি তোমাক বেছিহে বিষালী কৰিব। নেযাওঁ দে ৱাই, নেযাওঁ। এই বুঢ়া বয়সত এইবোৰ বেলেগে বনোৱা বীজতৰে ঔষধেৰে মোৰ গাটো অসুচি নকৰোঁ। নকৰিবা নকৰিবা, ভালটো চাওঁতে বেয়াহে হ'ব। যেতিয়াই বিষাই কৈ দিবা, মই শেষ দি দিম নহয়। হ'ব দে আই। তই যদি সঁচাকৈয়ে ভালকৈ সেক দিব পাৰ, মোকো অকণমান সেক দিবিচোন। আজিকালি মোৰো কঁকালটো ধৰাহেন লাগিব। দিনটো কাম কামকৈ দৌৰি ফুৰিলে কঁকালৰ বিষ নহ'বনে? যেন গোটেই ৰাজ্যখনৰ ভাৰ দেউতাইহে লৈ থৈছে। হেৰৌ, মই নচলালে কোনে চলাব? আৰু ৰাইজখনে কিবা এটা বিচাৰি আহিলে নিদিয়াকৈ কেনেকৈ থাকোঁ? দিব পাৰোঁ কাৰণেহে দিওঁ, আছে কাৰণেহে দিওঁ। হেৰৌ, কৰিব পাৰোঁ কাৰণেহে কৰোঁ, পৰাখিনিলৈকে কৰিম আৰু। বুজে মুখেছ যে কথা পাতি থাকিবি নে গা পা ধুই স্কুললৈ যাবি? আমাৰ কথা বাৰু চিন্তা কৰিব নালাগে, নিজে নিজে ভাগে কামবোৰ কৰি গ'লে হ'ল আৰু। হ'ব দে, হ'ব, কৈ ভুলেই কৰিলোঁ নেকি? দেউতাই বাৰু মোক সদায় সদায় মুখে চৰি বুলি কিয় কোৱাচোন? বেছি কথা কওঁ নেকি? ক'তনো কওঁ, দেউতাৰে তোক এনেই কয়। অ' মুন্মী, কি খবৰ তোৰ? ভাল। মোৰ খবৰ নসোধা। কিয় সুধিম? তোমালোকৰ দেখোন সদায় ভালেই দেখা পাওঁ। বাহিৰটোহে দেখিছ, ভিতৰটো খবৰ ৰাখিছ জানো? তুমি কিবা কিতাপ নেকি? মেলি চাম যে। নহয় অ, আমাৰ ইয়াৰ সকলো ছোৱালীয়ে মোক আগেয়ে মাতে। তহঁতিহে কিবা সেই মোক মাছৰ পেটু বুলি ভাব নেকি? হয় নেকি? এইবাৰ পৰা তোমাক দেখিলে আগেয়ে মাতিম দিয়া। অলপ মৰমৰ পলে ফানিবি। মানে? মানে আনে যেনেকৈ মাতে। হ'ব বাৰু, মাতিম দিয়া। হেৰি, তহঁতক কথা এটা কওঁ, সহায় কৰি দিবি? কি? মানে আমি সৰুৰে পৰা একেলগে খেলা ধূলা কৰা নহয়, সেইকাৰণেহে সহায়টো বিচাৰিছোঁ। সহায় কোৱা আকৌ। আজিকালি মোৰ বুকুখন বৰ খালী খালী লাগে। তহঁতে ভাল পাব পৰা ছোৱালী এজনী চাই দিবি? অসম্ভৱ, মই সকলো পাৰোঁ, কিন্তু এই লাইনটোতহে কথা ক'ব নোৱাৰোঁ। বেলেগক দেখিলে বুকুখন জ্বলি যায়, অন্তৰৰ জ্বালাতহে কথাখিনি ক'লোঁ। পাৰিলে চাবিচোন। এতিয়া মোক স্কুললৈ যাবলৈ দিবানে? হ'ব, যা যা। ঐ, তই কিন্তু সাৱধানে থাকিবি দেই, গাঁৱত সকলোৰে তোৰ ওপৰতে চকু, ভনীয়েকবিলাকৰ ওপৰত দাদাকবিলাকে চকু দিয়েই। তথাপিও পায়, এই ৰুবুলদাটো বৰ কিবা পাতল মনৰ হৈছে নহয়। সফল ডেকা, গাভৰু ছোৱালীৰ সংগ বিচাৰে। ধেই এজনী, পিছে ৰুবুলদাটোৰ অন্তৰখন বেয়া নহয় বুইছ? এ বাদ দিয়া, বল দে আকৌ কি চাই আছ? কিয় ৰুবুল, পিছে পিছে গৈ মিঠা পালি নে তিতাকেৰেলা পালি?
কুকুরৰ দৰে এই ৰুবলে কাৰো পাছে পাছে নাযায়। তহঁতে গমেই নাপালি চকুৰে কি ইংগিত দি মাতিছিল। কোনে? মুনমিনে মঞ্জুৰীয়ে? দুয়োজনীয়ে। ৰাখি বন্ধনৰ দিনা দাদা বনাব যেন পাইছো, সময়ত দেখা পাবি নহয়। পঢ়া কথা কৈ থাক, তই পঢ় পঢ়ি পঢ়ি এই মূৰৰ চুলিকেইডাল পকা, বুজিছ? তই জানই মই অনবৰতে পঢ়াৰ কথা ভাবিবই বেয়া পাওঁ। হয় নেকি? তেনেহ'লে কি কৰি ভাল পাওঁ? ল'ৰাৰ কথা ভাবি থেট আকৰি। ল'ৰা নহয় অ' ল'ৰা। মাটিখিনি তোৰ নামতে আছে, ভৱিষ্যতলৈও থাকিব। কিন্তু উমেশে যে ক'লে, সি ক'লেই হ'ব নেকি? দেশত আইন কানুন বুলি কথা এটা আছে নহয়। এইখন চৰকাৰে তোৰ দেউতাৰক দিছে। আজি 35 বছৰে ধৰি এই মাটিৰ খাজনা তহঁতে দি আছ, ভেকু ভাওনা পাইছে নেকি? বুজিছোঁ, কিন্তু এতিয়া মই কি কৰিম? একো কৰিব নালাগে। উমেশে কিবা ক'লে তাক মোৰ ওচৰলৈ আহিবলৈ ক'ব। অ' আৰু এটা কথা, তই মোৰ কাৰণে যেনেকুৱা উমেশো মোৰ কাৰণে তেনেকুৱাই। মই কাৰো অন্যায় হোৱাটো নিবিচাৰোঁ। সেইটো বুজি পাওঁ কাৰণে মই আপোনাৰ ওচৰলৈ দৌৰি আহিছোঁ। ভালেই কৰিছ, এতিয়া এইখিনি ল আৰু নিজৰ কামত লাগ গৈ যা। আহিছোঁ। হ'ব যা। দেখিছেনে, মুনমিজনী এতিয়াও আহি পোৱাহি নাই। এৰা, স্কুলটো কেতিয়াবাই ছুটি হ'ল? ক'ত বা ঘূৰি ফুৰিছে? তাইৰ পৰা আৰু শান্তি নোহোৱা হৈছে। এতিয়া এইবোৰ ভাবি কি লাভ? সৰুৰে পৰা যিটো ঠাচত তাই ডাঙৰ হৈছে, আগলৈ সেই ঠাচেই হ'ব। নহ'ব, এনেকৈ পঢ়া শুনা ধোঁৱা চাগ তুলিলে আমাৰ নাকটো ক'ত থাকিব? অ' ৰমলা, ছোৱালীজনীয়ে যেনিবা অলপ কমকৈ পঢ়িলেই, তাতেনো কি লোকচান হ'ল? সিহঁত দুটাইতো পঢ়িয়ে আছে। হ'ব দে, এইখিনিতে ঘৰৰ মান নাথাকিব জানো? নাথাকে। ঘৰখনৰ এটা বস্তুত ঘূণে ধৰিলে সেই ঘৰখনক কোনেও ভাল নবোলে। এ নবৌ, এই আপোনালোকেনো এনেকৈ মিছাতে চিঞৰ বাখৰখন কিয় কৰিছে? এই দুইজনী ক'ৰবাত একেলগে আছে চাগে। অঁ, আৰু সেই মিমুৰ লগত আছে যেতিয়া, তাইৰ কাৰণে ইমান চিন্তা কিয় কৰিব লাগে? ঐ, কথা এটা কচোন। কি? তোক বাৰু এই সাধুটো সদায় এটাই কয় নেকি? অঁ, সদায় কয়তো। সাধুটো শুনি জান মোৰ বিৰাট ভাল লাগে। সঁচাকৈ এদিন চাবি, ধুনীয়া ৰাজকুমাৰৰ নিচিনা ল'ৰা এটা আহি মোক বিয়া কৰাই লৈ যাব। আৰু যদি মই কিবা কথাত মন বেয়া কৰোঁ, তেতিয়াহ'লে মোক গান গাই ফুচলাব। নে কান্দিবা নে কান্দিবা মোৰে নতুন কইনা, পাহাৰ বগাই ধৰি আনিম তুমি খোজা মইনা, মইনা নে কান্দা কইনা। ঐ অ, সপোন কৰি নামি আহ, বাস্তৱলৈ নামি আহ। কথাটো শুনি তোৰ হিংসা লাগিলেই ন? ইচ, কথা কৈছে চা, তোৰ ভাল হ'লে মইনো কিয় বেয়া পাম বাৰু? সঁচাকৈ চাবি, এদিন নহয় এদিন মোৰ সপোনৰ ৰাজকুমাৰ আহি পৰ। তেজীমলা, দূৰলৈ নাচাবা, খহিব পপীয়া তৰা। কি কৈছ? একো কোৱা নাই দে, তই ভবাৰ ধৰণেই হওক বাৰু, কিন্তু সপোনৰ ৰাজকুমাৰৰ সমকক্ষ হ'বলৈ যি ধৰণে সপোনৰ পাতবোৰ লুটিওৱাটো দৰকাৰ, তেনেদৰে অলপ পঢ়া শুনাও কৰিবি। হেই, কি অনুমতে পঢ়া কথা কৈ থাক, তই পঢ় পঢ়ি পঢ়ি এই মূৰৰ চুলিকেইডাল পকা, বুজিছ? তই জানই মই অনবৰতে পঢ়াৰ কথা ভাবিবই বেয়া পাওঁ। হয় নেকি? তেনেহ'লে কি কৰি ভাল পাওঁ? ল'ৰাৰ কথা ভাবি থেট আকৰি। ল'ৰা নহয় অ' ল'ৰা। এ, মোৰ সোনকালে বিয়া হ'লেই ভাল, বুজিছ? কোনে ৰস নাইকীয়া কিতাপবোৰ পঢ়ি থাকে মিছামিছি।
আইতাই তোকে সাধুবোৰ কৈ কৈ তোৰ মূৰটো খালে আৰু। আইতাজনী ঐ কি হলো? ঐ নদী পাৰলৈ যাওঁ বল, মন খুলি কথা পাতিম। এই ভৰদুপৰীয়াখন নদী পাৰলৈ যায় নেকি? এনে নকবিচোন, মই কিবা অন্ধ নেকি? দুপৰীয়া হ'বলৈ এতিয়া দুঘণ্টামান আছে, বল বল যাওঁ। নাযাওঁ, ইংৰাজী নোট চলপ আনিছোঁ, চাব লগা আছে। তোৰ মানে প্ৰতিটো কথাতে পঢ়াৰ কথা ওলায়। ঐ কেইমাহমানৰ পাছত যে মেট্ৰিকৰ টেষ্ট পৰীক্ষা আছে খবৰ আছেনে নাই? মেট্ৰিকেই হওক বা যি পৰীক্ষাই নহওক কিয়, মোৰ লগত থকা সময়খিনি অন্ততঃ পঢ়াৰ কথা নুলিয়াবি। তেনেহ'লে কিহৰ কথা পাতিব লাগে? লেলা মজনু, হীৰ ৰাঞ্জা, পানৈ জংকী, এইবোৰ অমৰ প্ৰেমৰ কাহিনীৰ কথা পাতিব লাগে আকৌ। উফ ৰাম, এইজনী এইবোৰ কথা ভাবি ভাবি পৰীক্ষা হলত গৈ পেলাই প্ৰশ্ন কাকতখন দেখি মিৰ্গী বেমাৰ নহ'লেই ৰক্ষা। মোৰ যি হয় হওক বাৰু, তই কিন্তু ষ্টেণ্ড কৰিবই লাগিব। দে আজি তই পঢ় গৈ যা, তোক আৰু আমনি নকৰোঁ। দে লক্ষ্মী ছোৱালী। ঐ বেয়া পালি? বেয়া আৰু তোক? দে পাগলী। এই মেট্ৰিকত যে লাগি ধৰিলে দুইজনী এৰা এৰি হ'ব, পাৰিলে আমাৰ এই মূৰত কথাটো সুমুৱাই দিব লাগে। অ মা আহ আহ বহ, গোটেইকেইটা খাবি দে, দেই গোটেইকেইটা খাবি দে, খা আকৌ, এইবোৰ আঞ্জা নেখাওঁ। অৰূপ ভাত দিছো আহ, মিয়ে আইতাৰ কোঠাতে আছে, তাইকো লৈ আহ। গৈছো যোৱা। পঢ়িছ হা? দিনত শুবলৈ গ'লে নুশুৱ, এনেকৈ মেলাকেইটা সন্মুখত লৈ টোপনিয়াই থাকিলে সৰস্বতী থাকিবনে? আইতাৰ ৰুমলৈ পঢ়া টেবুল আনোতেই মই বুজি পাইছিলোঁ তই কি পঢ়িবি। শুন, মেট্ৰিকটো যদি একেবাৰতে পাছ কৰিব নোৱাৰা নহয়, চাবি কিন্তু তোৰ কি গতি কৰোঁ মই। এতিয়া উঠ, চকুত পানী মাৰি ল আৰু ভাতৰ পাতলৈ বল, আৰু চাবি কিন্তু কিবা নাখাওঁ নথওঁ কৰিব লাগিলে তাৰ পিছত গম পাবি। আহ এইবাৰো সৰকি যাব, এবাৰ ক'ৰবাত ৰৈ গ'লে তাৰ হুচটো আহিলেহেঁতেন। মইতো নাইনতে দুইজনীকে ৰখাই দিম বুলিয়ে ভাবিছিলো, মিমুৰ কথা ভাবিহে। সেইটো বাৰু অসম্ভৱ নহয়। অ এই নীৰেণ খুৰায়ো দুইজনীকে ৰাখি দিয়াৰ কথা কৈছিল, মই বোলো নালাগে, মিমুজনীক এনেকৈ ৰাখি দিলে বৰ অন্যায় কৰা হ'ব। এই মেট্ৰিকত যে লাগি ধৰিলে দুইজনী এৰা এৰি হ'ব, পাৰিলে আমাৰ এই মূৰত কথাটো সুমুৱাই দিব লাগে। অ মা আহ আহ বহ, গোটেইকেইটা খাবি দে, দেই গোটেইকেইটা খাবি দে, খা আকৌ, এইবোৰ আঞ্জা নেখাওঁ। আইতা ভাগৰ দাইল আকৌ নানা, তাই ফেশ্বনেই নুগুছে। এই নেখাওঁ বুলি কৈছোঁ নহয়, লৈ যোৱা।